ধিঙৰ ধূপগুৰি কছাৰী গাঁৱত অস্ত্ৰধাৰী ডকাইতৰ সন্ত্ৰাস পিষ্টল দেখুৱাই ব্যৱসায়ীৰ পৰা লুটি নিলে 15,000 টকা আৰু মোবাইল ফোন ধূপগুৰি বজাৰৰ পৰা নিজ গৃহলৈ গৈ থকা অৱস্থাত তিনিজনীয়া ডকাইতৰ দলে পিষ্টল দেখুৱাই মারপিট কৰি ধন লৈ উঠাও হয় আহত ব্যৱসায়ীজনৰ নাম হৈছে ৰফিজুদ্দি ডকাইতৰ সন্ধানত ধিং আৰক্ষীৰ অভিযানত বাহত পুনৰবাৰ জনায়েছো ধিঙৰ ধূপগুৰি কছাৰী গাঁৱত অস্ত্ৰধাৰী ডকাইতৰ সন্ত্ৰাস পিষ্টল দেখুৱাই ব্যৱসায়ীৰ পৰা লুটি নিলে 15,000 টকা আৰু মোবাইল ফোন ধূপগুৰি বজাৰৰ পৰা নিজ গৃহলৈ গৈ থকা অৱস্থাত তিনিজনীয়া ডকাইতৰ দলে পিষ্টল দেখুৱাই মারপিট কৰি ধন লৈ উঠাও হয় আহত ব্যৱসায়ীজনৰ নাম হৈছে ৰফিজুদ্দিন ডকাইতৰ সন্ধানত ধিং আৰক্ষীৰ অভিযান অব্যাহত তারপরে আহি আছো আহি মানে এইখানে পালো আর বাইক এখন রাস্তা কিনারত বাইকত মানুষ এজন বহি আছে আর এজন আপনার এই বাইকর পিছফালে আর এজন বাইকর আগত মাজর যিজন সিজন লগে পিস্তল টানি দিলে টানি দিয়ার লগে মোট ভয় লাগি গেল ভয় করে সাইকেলের পর নামি সাইকেল রখি বলিলো রখি দিয়ে যায় মাটি পেলাই দিলে মাটি পেলার পিছত বেগ খন আছে যদি বেগ খন ল পিছত মুখত ধরলে চাপ মারি ধরে মানে মাত বুল দিব নো কাকো যে মাতিম তেনেকুৱা অবস্থায় পিছত এই মানে মুখত ধরলে ধরার পিছত এই পকেটত হাত দিলে এই আপনার যে এইটো পকেটত হাত দিলে ইন পকেটত মই নিজে ভয়ত পয়সাকিটা উলিয়াই দিলো মানি বেগ নিলে তারপর আপনার এনেকে ভরি দিল তো তোমালকে যি কি করা এই তোমার এই মোবাইলটি দিয়া আৰু এই ঘটনাই সন্ত্ৰাসৰ সৃষ্টি কৰিছে ইতিমধ্যে আৰক্ষী অভিযান আৰম্ভ কৰিছে অধিক জনাব আমাৰ সাংবাদিক মুজামিল হকে মুজামিল সমগ্ৰ ডকাইতি কাণ্ড সন্দৰ্ভত জানিব বিচাৰিম লগতে আৰক্ষীয়ে বৰ্তমান কেনে ধৰণে ক্লু পাইছে সেই সন্দৰ্ভতো জানিব বিচাৰিম ধুপগুৰি কছাৰীগাঁৱত যে ডকাইতি কাণ্ড সংঘটিত হয় ব্যৱসায়ী এজনক পিষ্টল দেখুৱাই লুটি নিয়ে 15,000 টকা আৰু মোবাইল ফোনটোও লৈ যায় ডকাইতৰ দলটোৱে নিশা যেতিয়া ব্যৱসায়ীজনে নিজৰ দোকান পোহাৰ বন্ধ কৰি পেলাই ঘৰলৈ গৈ আছিলে তেতিয়া এই ব্যৱসায়ীজনক ডকাইতি কাণ্ড সংঘটিত কৰে আৰু বিশেষকৈ দেখা গৈছে যে নগাঁও জিলাৰ পশ্চিমাঞ্চলত প্ৰায় এনেকে ধৰণৰ অপৰাধজনিত ঘটনা সংঘটিত হৈ আছে আৰু এই ক্ষেত্ৰত আৰক্ষীয়ে পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে অৰ্থাৎ ডকাইতি যিটো ৰফিজুদ্দিন নামৰ ব্যৱসায়ীজনৰ পৰা ডকাইতে যি ডকাইতি কাণ্ড সংঘটিত কৰিলে এই ক্ষেত্ৰত আৰক্ষীয়ে পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে এইটো অৱশ্যে উল্লেখনীয় হ'ব কিন্তু এটা কথা দেখা গৈছে যে মানুহৰ বিশেষকৈ ব্যৱসায়ীসকলে ধিঙৰ এই নগাঁও জিলাৰ পশ্চিমাঞ্চলত এনেকে প্ৰায়ে ডকাইতি কাণ্ড সংঘটিত হৈ আছে আৰু ব্যৱসায়ীজনে ধূপগুৰি বজাৰৰ পৰা তিনিজনীয়া যেতিয়া গৃহলৈ গৈ থাকে যে তিনিজনীয়া ডকাইতৰ দলটোৱে পিষ্টল দেখুৱাই ব্যৱসায়ীজন নিজে উল্লেখ কৰিছে যে মৰণাস্ত্ৰ দেখুৱাই পেলাই অৰ্থাৎ পিষ্টল দেখুৱাই পেলাই মৰণ ব্যৱসায়ীজনৰ পৰা এনেদৰে টকা লুটি লৈ গৈছে এইটো এটা চিন্তনীয় বিষয় হৈ পৰিছিলে পৰিছে যে নগাঁও জিলাৰ পশ্চিমাঞ্চলত ইতিমধ্যে আৰক্ষী অভিযান জনাই বহুকেইটা মৰণাস্ত্ৰ জব্দ কৰাৰ পিছতো এইদৰে ব্যৱসায়ীজনক পিষ্টল দেখুৱাই এইটো ডকাইতি কাণ্ড সংঘটিত কৰিলে এই লৈ পেলাই স্থানীয় ৰাইজসকল চিন্তিত হৈ পৰিছে আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে এই ডকাইতিসকলক যাতে কাৰায়ত্ব কৰে তাৰ কাৰণেও ৰাইজে দাবী উত্থাপন কৰিছে অৱশ্যে এতিয়ালৈকে আৰক্ষীয়ে ডকাইতি কেইজনক কাৰায়ত্ব কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই এই ক্ষেত্ৰত মুজামিল হকে আমাক জনালে যে পিষ্টল দেখুৱাই ব্যৱসায়ীৰ পৰা টকা লুট কৰি লৈ যায় ইয়াৰ পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থা এপৰ্যন্ত গ্ৰহণ কৰিব পৰা নাই আৰক্ষী অভিযান অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে শিক্ষাৰ্থীলৈ নৱবৰ্ষৰ উপহাৰ ৰাজ্য চৰকাৰৰ অষ্টমৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰীলৈ দৈনিক 100 টকাকৈ জলপানী শিৱসাগৰ